গাইজ এই মুহূৰ্তত এটা ব্ৰেকিং নিউজৰ সৈতে উভতি আহিছো কিয়েভ দখলৰ দিশে ৰুছ সেনা ৰাজধানী কিয়েভৰ আশে-পাশে ৰুছ সেনাৰ কনভয় যিকোনো মুহূৰ্তত ৰাছিয়াই দখল কৰিব পাৰে কিয়েভ সমগ্ৰ কিয়েভত এলাৰ্ট জাৰি ইউক্ৰেইনৰ সুমি চহৰতো আক্ৰমণৰ সতৰ্কতা জাৰি কৰা হৈছে চাৰ্নিভতো আক্ৰমণৰ সতৰ্কতা জাৰি কৰা হৈছে খাৰছন দখল কৰাৰ দাবী কৰিছে ৰুছ সেনাই ভীষণ গোলাবৰ্ষণৰ অন্তত দখল কৰিছে খাৰছন খাৰ্কিভ ইতিমধ্যে দখল কৰিছে আৰু এতিয়া কিয়েভ দখলৰ দিশে আগবাঢ়িছে ৰাজধানী কিয়েভৰ আশে-পাশে ৰুছ সেনাৰ কনভয় দেখিবলৈ পোৱা গৈছে যিকোনো মুহূৰ্তত ৰাছিয়াই দখল কৰিব পাৰে কিয়েভ সমগ্ৰ কিয়েভত এলাৰ্ট জাৰি ইউক্ৰেইনৰ সুমি চহৰতো আক্ৰমণৰ সতৰ্কতা জাৰি আৰু ইতিমধ্যে আমি জনাই গৈছো যে কিয়েভত যিসকল ভাৰতীয় আছে সকলো ভাৰতীয়কে ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আৰু নিৰাপদ স্থানত তেওঁলোকক ৰখা হৈছে বুলি জানিব পৰা গৈছে আৰু এই মুহূৰ্তৰ যিটো খবৰ আমি পুনৰ এবাৰ ক'ব বিচাৰিছো যে কিয়েভ দখলৰ দিশে আগবাঢ়িছে এতিয়া ৰুছ সেনা ইতিমধ্যে খাৰছন আৰু খাৰ্কিভ দখল কৰিছে ৰাজধানী কিয়েভৰ আশে-পাশে ৰুছ সেনাৰ কনভয় দেখিবলৈ পোৱা গৈছে যিকোনো মুহূৰ্তত ৰাছিয়াই দখল কৰিব পাৰে কিয়েভ সমগ্ৰ কিয়েভত এলাৰ্ট জাৰি কৰিছে ইউক্ৰেইনে সুমি চহৰতো আক্ৰমণৰ সতৰ্কতা জাৰি চাৰ্নিভতো আক্ৰমণৰ সতৰ্কতা জাৰি ইখনৰ পিছত সিখন চহৰ এতিয়া দখল কৰিছে ৰাছিয়াই খাৰছন দখল কৰাৰ দাবী কৰিছে ৰুছ সেনাই ভীষণ গোলাবৰ্ষণৰ অন্তত দখল কৰিছে খাৰছন যিসমূহ দৃশ্য আমি দেখুৱাইছো ধোঁৱা ধূলিৰে আৱৰি ধৰিছে এইসমূহ দৃশ্য চাৰিওফালে আমি কিছু সময় পূৰ্বে খাৰ্কিভৰ দৃশ্য দেখুৱাইছিলো কেনেধৰণে একোটা বিশাল অট্টালিকা জ্বলি গৈছে এটা মহলা জ্বলি গৈছে আৰু সমগ্ৰ অঞ্চল সমগ্ৰ চহৰ এনেধৰণে ধোঁৱা ধূলিৰে আৱৰি ধৰিছে ইতিমধ্যে নিহতৰ খবৰো আমি জনাই গৈছো প্ৰতি মুহূৰ্তত মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে তাৰ মুহূৰ্তত আহি পৰিছে এই খবৰ যিকোনো মুহূৰ্তত ৰাছিয়াই দখল কৰিব পাৰে কিয়েভৰ পৰা যিসকল তাত লোক আছে তেওঁলোকক ইতিমধ্যে নিৰাপদ স্থানলৈ যাবলৈ কালিয়ে এলাৰ্ট কৰি দিয়া হৈছিল গতিকে ইতিমধ্যে সেই সতৰ্কতা অনুসৰি তাত থকা যিসকল লোক তেওঁলোকে নিৰাপদ স্থানলৈ ঢাপলি মেলা বুলি জানিব পৰা গৈছে কিন্তু পুনৰ এবাৰ ক'ব বিচাৰিছো তাত থকা যিসকল ভাৰতীয় তেওঁলোকো নিৰাপদ স্থানত আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু এনে ধৰণৰ এটা ভয়ংকৰ দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছো য'ত কেৱল ধোঁৱা দেখিবলৈ পোৱা গৈছে বিশাল বিশাল অট্টালিকা জ্বলি গৈছে গোলাবৰ্ষণ চলিছে প্ৰচণ্ড শব্দ যিকোনো মুহূৰ্তত কিয়েভ দখল কৰিব কিয়েভ দখল যেহেতু লক্ষ্য আজি দুদিনৰ পূৰ্বৰে পৰা আমি জনাই গৈছিলো যে প্ৰথম লানি আলোচনাৰ দিনাখনো কিয়েভ দখল কৰাৰ চেষ্টা চলাইছিল ৰাছিয়াই কিন্তু সেইদিনা যেহেতু কিয়েভ দখল কৰিব পৰা নগ'ল কালিৰ দিনটোত নাই হোৱা আৰু কালি আমি দেখুৱাইছিলো কেনে এক বিশাল কনভয় আগবাঢ়িছিল ৰুছ সেনাৰ কিয়েভ দখলৰ বাবে আৰু আজি কিয়েভ দখলৰ পূৰ্বে কিন্তু ইতিমধ্যে দখল কৰিছে খাৰছন দখল কৰিছে সেই কথা ইতিমধ্যে দাবী কৰিছে ৰুছ সেনাই আৰু ঠিক তেনেধৰণে খাৰ্কিভ দখল কৰিছে আৰু প্ৰচণ্ড শব্দ গোলা বাৰুদৰ শব্দ ধোঁৱা ধূলিৰে আৱৰি ধৰিছে বিশাল বিশাল অট্টালিকা একোখন সুন্দৰ চহৰ এতিয়া ধ্বংসস্তূপত পৰিণত হৈছে ইউক্ৰেইনত ইফালে য়'প'ল'ত মিছাইলেৰে ৰাছিয়াৰ আক্ৰমণ বিদ্যালয় এলেকাত আক্ৰমণ ৰুছ সেনাৰ ইউক্ৰেইনৰ জিট'মিৰত বিমানেৰে আক্ৰমণ বায়ু সেনাৰ আক্ৰমণত 2জন নিহত হৈছে 16 জন আহত হৈছে জিট'মিৰ মেটাৰনিটি হোমতো ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে পুনৰ কৈছো ৰাছিয়াই কেনেধৰণে অধিক আক্ৰমণাত্মক হৈ পৰিছে অতি নৃশংসতাৰে আক্ৰমণ কৰিছে য়'প'ল'তো মিছাইলেৰে ৰাছিয়া আক্ৰমণ কৰিছে কিছু সময় পূৰ্বে আমি কৈছো যে কিয়েভ দখলৰ দিশে আগবাঢ়িছে খাৰছন ইতিমধ্যে দখল কৰিছে খাৰ্কিভ দখলৰ দাবী কৰিছে তাৰ মাজতে এই মুহূৰ্তত কিয়েভ দখলৰ বাবে আগবাঢ়ি আছে কিন্তু আৰু এটা খবৰ আমাৰ হাতত আহি পৰিছে য়'প'ল'তো মিছাইলেৰে ৰাছিয়া আক্ৰমণ কৰিছে বিদ্যালয় এলেকাত আক্ৰমণ ৰুছ সেনাৰ ইউক্ৰেইনৰ জিট'মিৰত বিমানেৰে আক্ৰমণ বায়ু সেনাৰ আক্ৰমণত 2জন লোক নিহত হৈছে 16 জন আহত হৈছে জিট'মিৰ মেটাৰনিটি হোমত ভয়ংকৰ বিস্ফোৰণ ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে আমি দেখুৱাইছো এয়া এতিয়া ইউক্ৰেইনৰ দৃশ্য য'ত প্ৰতিখন চহৰত এতিয়া এনেধৰণে প্ৰচণ্ড গোলাবৰ্ষণ চলিছে চাৰিওফালে জুয়ে আৱৰি ধৰিছে আৰু এই ক্ষেত্ৰত অধিক শক্তিশালী ৰূপত অৱতীৰ্ণ হৈছে ৰুছ সেনা আগবাঢ়ি আহিছে বিশাল কনভয় লৈ আগবাঢ়ি আহিছে কিয়েভ দখলৰ বাবে আগবাঢ়ি আহিছে আৰু প্ৰতি মুহূৰ্তত এইটোৰ পাছত সিটোকৈ খবৰ আহি পৰিছে যে ইখনৰ পিছত সিখন ঠাই ইতিমধ্যে দখল কৰিবলৈ সক্ষম হৈছে ৰুছ সেনাই আৰু আনহাতে বিদ্যালয় এলেকাটো ৰুছ সেনাই আক্ৰমণ কৰিছে জিট'মিৰ বিমানেৰে আক্ৰমণ কৰিছে ইউক্ৰেইনত ঠিক তেনেধৰণে মেটাৰনিটি হোম আক্ৰমণ কৰিছে বিভিন্ন ঠাইৰ পৰা আমাৰ হাতলৈ অহা খবৰ অনুসৰি আমি জনাই গৈছো যে এনেধৰণে এতিয়া আগবাঢ়ি আহিছে ইফালে দ্বিতীয় লানি বৈঠকৰ কথাও কোৱা হৈছে কিন্তু দ্বিতীয় লানি বৈঠক হোৱাৰ পূৰ্বে এতিয়া দেখিবলৈ পোৱা গৈছে যে ইউক্ৰেইনৰ প্ৰায় প্ৰতিখন চহৰে দখল কৰিবলৈ সক্ষম হ'ব এতিয়া ৰাছিয়া
খাৰ্কিভ চহৰৰ মাজমজিয়া প্ৰচণ্ড বিস্ফোৰণৰ খবৰ ইতিমধ্যে আমি কৈছো ৰকেটৰ আক্ৰমণ খাৰ্কিভ চহৰত খাৰ্কিভত ইটোৰ পাছত সিটোকৈ বিস্ফোৰণৰ ৰুছ সেনাৰ কেইবাটাও অট্টালিকাত ভয়াৱহ বিস্ফোৰণ খাৰ্কিভৰ ৰাজপথত বিস্ফোৰিত হৈছে এখন অইল টেংকাৰ ৰাজপথত দপদপকৈ জ্বলি উঠিছে তেল ভৰ্তি টেংকাৰ বিশাল বিশাল অট্টালিকা সুন্দৰ অট্টালিকা জ্বলি গৈছে ইতিমধ্যে আমি দেখুৱাইছো এখন অইলৰ টেংকাৰ জ্বলি গৈছে খাৰ্কিভ চহৰৰ মাজমজিয়াত প্ৰচণ্ড বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে ৰকেটেৰে আক্ৰমণ কৰিছে খাৰ্কিভ চহৰ খাৰ্কিভত ইটোৰ পিছত সিটোকৈ বিস্ফোৰণ চলাইছে ৰুছ সেনাই খাৰ্কিভ চহৰৰ মাজমজিয়াৰ প্ৰচণ্ড বিস্ফোৰণৰ শব্দ কিছু ভিজুৱেলছ আমি পুনৰ এবাৰ দেখাবলৈ চেষ্টা কৰিম যে কেনেধৰণে চাৰিওফালে জুই ধোঁৱাৰে আৱৰি ধৰিছে তাৰ মাজত মৃত্যুৰ সংখ্যাও বৃদ্ধি পাইছে মৃত্যুৰ খবৰো আমি দিছো আশে পাশে এতিয়া দেখিবলৈ পোৱা গৈছে যে সমগ্ৰ ইউক্ৰেইনৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন চাৰিওফালৰ পৰা ইতিমধ্যে ৰাছিয়াই আক্ৰমণ চলাইছে কিয়েভ দখলৰ বাবে আগবাঢ়িছে ৰুছ সেনা ৰাজধানী কিয়েভৰ আশে পাশে ৰুছ সেনাৰ ইতিমধ্যে কনভয় দেখিবলৈ পোৱা গৈছে খাৰ্কিভ চহৰত ৰকেটেৰে আক্ৰমণ কৰিছে ঠিক তেনেধৰণে খাৰচং ইতিমধ্যে দখল কৰা বুলি জানিব পৰা গৈছে গতিকে এই মুহূৰ্তৰ প্ৰতি মুহূৰ্তৰ যি খবৰ আমি জনাই গৈছো খাৰচং ভীষণ গোলাবৰ্ষণৰ অন্তত দখল কৰিছে খাৰ্কিভত এতিয়া ভীষণ গোলাবৰ্ষণ ৬০০০ ৰুছ সেনা নিহত হোৱাৰ দাবী কৰিছে ইউক্ৰেইনে এই দাবী ইউক্ৰেইন চৰকাৰে ইতিমধ্যে দাবী কৰিছে ৬০০০ ৰুছ সেনা নিহত হৈছে কিন্তু ইফালে ইউক্ৰেইনতো যিহেতু সাধাৰণ নাগৰিকৰ মৃত্যু হৈছে সাধাৰণ নাগৰিকৰ মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে কিন্তু এইখিনিতে এটা খবৰ আমি পুনৰ ক'ব বিচাৰিছো কিয়েভত যিসকল ভাৰতীয় আছে তেওঁলোকক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে কিয়েভত এতিয়া এজনো ভাৰতীয় নাই বুলি দাবী কৰা হৈছে খাৰ্কিভৰ আৰক্ষী ভৱনত আক্ৰমণ আৰক্ষী ভৱনৰ ওপৰ মহলাৰ ধ্বংস আমি দেখুৱাম ৰুছ সেনাই ইটোৰ পিছত সিটোকৈ অট্টালিকাত এতিয়া আক্ৰমণ কৰিছে আৰু যিহেতু আমি পুনৰ কৈছো যে আৰক্ষী ভৱনৰ ওপৰ মহলা ধ্বংসৰ দৃশ্য কেমেৰাত বন্দী হৈছে খাৰ্কিভত এই দৃশ্য বন্দী কৰা এগৰাকী ফটো সাংবাদিকো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা বুলিও জানিব পৰা গৈছে কথমপি প্ৰাণ ৰক্ষা পৰিছে আৰু ৰুছ সেনাই ইটোৰ পিছত সিটোকৈ এনেধৰণে অট্টালিকাত আক্ৰমণ কৰিছে ধ্বংসলীলা চলাইছে খাৰ্কিভত ২১জন লোকৰ মৃত্যুৰ খবৰো আহি পৰিছে কেইবাটাও বিস্ফোৰণত খাৰ্কিভ চহৰ কঁপি উঠিছে খাৰ্কিভ হওক খাৰচং হওক কিয়েভ হওক এতিয়া দখলৰ বাবে আগবাঢ়িছে ৰুছ সেনা চাৰ্নিভতো আক্ৰমণৰ সতৰ্কতা জাৰি কৰা হৈছে সুমিতো আক্ৰমণৰ সতৰ্কতা জাৰি কৰা হৈছে এয়া যিটো আমি আৰক্ষীৰ ওপৰ মহলাৰ কথা কৈ আছো যে এইটো হৈছে সেই ওপৰ মহলা যিটো আৰক্ষী ভৱনৰ এটা অট্টালিকা য'ত আৰক্ষী ভৱনৰ ওপৰৰ মহলা ধ্বংসৰ দৃশ্য কেমেৰাত বন্দী হৈছে ৰুছ সেনাই ইটোৰ পিছত সিটোকৈ অট্টালিকা ধ্বংস কৰিছে ধ্বংসলীলা ধ্বংসযজ্ঞ চলিছে এতিয়া ইউক্ৰেইনত আৰু পুনৰ কৈছো এখন সুন্দৰ চহৰ এতিয়া এনেধৰণে ধূলিময় ছাইময় হৈ পৰা দেখিবলৈ পোৱা গৈছে হয়তো কোনো অস্তিত্বত থকাৰ সম্ভাৱনা কম হৈ পৰিব কেনেধৰণে সম্পূৰ্ণৰূপে ধ্বংস হৈ পৰিছে এখন চহৰ আমি খাৰ্কিভৰ দৃশ্য এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো ঠিক তেনেধৰণে পুনৰ কৈছো হয়তো বিয়লিৰ ভাগলৈ এই খবৰো আহি পৰিব পাৰে যে কিয়েভো দখল কৰিছে ৰুছ সেনাই ইউক্ৰেইনৰ খাৰচনতো ৰুছ সেনাই আক্ৰমণ কৰিছে আক্ৰমণত কথমপি প্ৰাণ ৰক্ষা পৰিছে ইউক্ৰেইনৰ ফটো সাংবাদিক ভয়ংকৰ গোলাবৰ্ষণৰ দৃশ্য তেওঁ কেমেৰাত বন্দী কৰিছিল আৰু আমি দেখুৱাই গৈছো প্ৰচণ্ড বিস্ফোৰণত ধোঁৱাময় হৈ পৰা অঞ্চলসমূহ আমি দেখুৱাইছো এয়া খাৰ্কিভ ইউক্ৰেইনৰ খাৰ্কিভৰ দৃশ্য খাৰচং ইতিমধ্যে দখল কৰা বুলি দাবী কৰিছে ৰুছ সেনাই আৰু কেনেধৰণে ৰুছ সেনাই আক্ৰমণ কৰিছে সেয়া আমি দেখুৱাই গৈছো আৰু তাতে এগৰাকী ফটো সাংবাদিক পুনৰ কৈছো তেখেতৰ প্ৰাণ ৰক্ষা পৰিছে ইউক্ৰেইনৰ তেওঁ ভয়ংকৰ গোলাবৰ্ষণৰ দৃশ্য কেমেৰাত বন্দী কৰি থকাৰ মুহূৰ্ততে অঘটন সংঘটিত হৈছিল কিন্তু কথমপি তেওঁ প্ৰাণ ৰক্ষা পৰিছে ইউক্ৰেইনৰ প্ৰতিখন চহৰ এতিয়া ৰুছ সেনাৰ দখলত বুলি এক প্ৰকাৰ ক'ব পাৰি যদিও বা ইউক্ৰেইনেও দাবী কৰিছে যে ৬০০০ৰো অধিক ৰুছ সেনাৰ মৃত্যু হৈছে কিন্তু যি নহওক আক্ৰমণ প্ৰত্যাক্ৰমণ চলি আছে কিন্তু দুখজনক কথাটো হৈছে যে সাধাৰণ নাগৰিকৰ মৃত্যু হৈছে ইফালে ইউক্ৰেইনৰ ডনেক্সতো প্ৰচণ্ড যুদ্ধ ডনেক্সত প্ৰচণ্ড বোমাবৰ্ষণত ৪জনৰ মৃত্যু হৈছে আহত হৈছে ৩০জন পুনৰ কৈছো যে মৃত্যুৰ সংখ্যা প্ৰতি মুহূৰ্তত বৃদ্ধি পাইছে মৃত্যুৰ সংখ্যাৰ কথা আমি কৈ গৈছো বোমাবৰ্ষণত ৪জনৰ মৃত্যু হৈছে আহত হৈছে ৩০জন এয়া ডনেক্সৰ খবৰ ডনেক্সত প্ৰচণ্ড যুদ্ধ চলিছে ডনেক্সত প্ৰচণ্ড বোমাবৰ্ষণ চলিছে ৪জনৰ মৃত্যু হৈছে আহত হৈছে ৩০জন আৰু ইফালে কিয়েভত ৰুছ বায়ুসেনাৰ সতৰ্কবাণী কিয়েভত আকাশ মাৰ্গেৰে আক্ৰমণৰ সতৰ্কবাণী আবাসীসকলক নিকটৱৰ্তী সুৰক্ষিত স্থানলৈ স্থানান্তৰৰ নিৰ্দেশ দিয়া হৈছে ডিনিপ্ৰো অঞ্চলতো সতৰ্কতা বাণী জাৰি কৰা হৈছে খাৰ্কিভ মিলিটাৰী একাডেমীত ৰুছ সেনাৰ আক্ৰমণ ৰকেটেৰে আক্ৰমণ মিলিটাৰী একাডেমীত
জিটমিৰত মেটাৰনিটি হোমতো ধ্বংস পুনৰ এবাৰ কৈছো এই মুহূৰ্তত যে যেটো কিয়েভ ৰুছ বায়ুসেনা সতৰ্কবাণী আমি কৈছোৱে যে কিয়েভ দখলৰ দিশে আগবাঢ়িছে ৰুছ সেনা কিয়েভত আকাশ মাৰ্গেৰে আক্ৰমণৰ সতৰ্কবাণী প্ৰেৰণ কৰা হৈছে আবাসীসকলক নিকটৱৰ্তী সুৰক্ষিত স্থানলৈ স্থানান্তৰিত নিৰ্দেশ দিয়া হৈছে ডিনিপ্ৰ অঞ্চলতো সতৰ্কতাবাণী জাৰি কৰা হৈছে খাৰ্কিভ মিলিটাৰী একাডেমীত ৰুছ সেনাই আক্ৰমণ কৰিছে ৰকেটেৰে আক্ৰমণ কৰিছে মিলিটাৰী একাডেমীত জিটমিৰত মেটাৰনিটি হোম ধ্বংস কৰিছে ৰুছ সেনাৰ দখলত ইউক্ৰেইনৰ খাৰছন চহৰ ভয়ংকৰ গুলীবৰ্ষণৰ পিছত ইতিমধ্যে খাৰছন দখল কৰিবলৈ সক্ষম হৈছে ৰুছ সেনাই দখল কৰিছে খাৰছনৰ জাহাজ ঘাট ৰুছ সেনাই দখল কৰিছে ৰেলৱে ষ্টেচন ৰাছিয়াৰ কবলত ইউক্ৰেইনৰ গুৰুত্বপূৰ্ণ চহৰ খাৰ্কিভ ইউক্ৰেইনৰ দ্বিতীয় বৃহত্তম চহৰ খাৰ্কিভত যুঁজাৰু বিমান যোগে অৱতৰণ কৰিছে ৰাছিয়াৰ সৈন্য বাহিনীয়ে যুদ্ধ তীব্ৰতৰ হৈ উঠিছে খাৰ্কিভত মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনে ৰাছিয়াৰ আগ্ৰাসনক নিন্দা কৰাৰ লগতে পুতিনক দিছে কঠোৰ সকিয়নি আমেৰিকাৰ বাৰ্ষিক ষ্টেট অফ দ্য ইউনিয়নত আজি প্ৰদান কৰা ভাষণত বাইডেনে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাদিমিৰ পুতিনক চুৰাচাৰী সাহস আখ্যা দিছে লগতে ৰাছিয়াক অৰ্থনৈতিক আৰু কূটনৈতিক ক্ষেত্ৰত প্ৰতিবন্ধকতা আৰোপ কৰাৰ কথা প্ৰকাশ কৰিছে ইতিমধ্যে আমেৰিকাৰ আকাশ মাৰ্গ ৰাছিয়াৰ বাবে নিষিদ্ধ কৰিছে দেশখনে ইউক্ৰেইনৰ গুৰুত্বপূৰ্ণ বিবেচিত টিভি টাৱাৰ ধ্বংস কৰিছে ৰাছিয়াৰ বিমান বাহিনীয়ে উত্তৰ পশ্চিম দিশে অৱস্থিত এখন চহৰত কৰা বোমা বৰ্ষণৰ ফলত ক্ষতিগ্ৰস্ত হৈছে দুটাকৈ আৱাসিক ভৱন ক্ষিপ্ৰগতিত বোমা বৰ্ষণ অব্যাহত ৰাখিছে ৰাছিয়াৰ বিমান বাহিনীয়ে ইউক্ৰেইনৰ দক্ষিণ অঞ্চলৰ কৃষ্ণ সাগৰৰ দিশে থকা গুৰুত্বপূৰ্ণ চহৰ খেৰছনক চাৰিওফালৰ পৰা ঘেৰি ধৰিছে ৰাছিয়াৰ সেনা বাহিনীয়ে ৰেল ষ্টেচন বন্দৰ আদি ৰাছিয়াৰ সৈন্য দখলত পৰাৰ পূৰ্বে মাৰিউপল চহৰত বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰিছে ইউক্ৰেইনৰ সৈন্যই ইফালে ৰাষ্ট্ৰসংঘৰ শৰণাৰ্থী সংস্থাই প্ৰকাশ কৰা অনুসৰি ৰাছিয়াৰ আগ্ৰাসনৰ পিছত 6,77,000ৰো অধিক লোকে ইউক্ৰেইন এৰি পলায়ন কৰিছে ক্ৰমাৎ শৰণাৰ্থীৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে ৰাষ্ট্ৰসংঘৰ ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছত অহা 8 মাৰ্চত গ্ৰহণ কৰা হ'ব শুনানি ৰাছিয়াৰ সেনাই ইউক্ৰেইনৰ এটা স্বাধীন টেলিভিছন চেনেল দখল কৰাৰ লগতে এটা ৰেডিঅ' ষ্টেচনো দখল কৰিছে ইফালে আগ্ৰাসনৰ পিছতে ৰাছিয়াৰ সৈতে জড়িত থকা তিনিটা বৃহৎ সামগ্ৰী পৰিবাহী জাহাজ পৰিবহণৰ সংস্থাই ৰাছিয়াৰ সৈতে সকলো সম্পৰ্ক ত্যাগ কৰিছে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ পিছতে জাৰ্মানী গেছ পাইপলাইন ভিত্তিক দুটাকৈ কোম্পানী দেউলীয়া হৈ পৰিছে ৰাছিয়াৰ সেবাৰ্ক বেংক ইউৰোপীয় সহযোগী সংস্থা প্ৰায় দেউলীয়া হোৱাৰ পথত আগবাঢ়িছে আনহাতে ইউৰোপিয়ান ইউনিয়নে ৰাছিয়াৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ সম্প্ৰচাৰ নিষিদ্ধ ঘোষণা কৰিছে গুৰুত্বপূৰ্ণ কথাটো হৈছে ৰাছিয়াৰ আগ্ৰাসনৰ বাবে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খাৰুৱা তেলৰ মূল্য প্ৰতি বেৰেলত $110কৈ বৃদ্ধি পাইছে আৰু পুনৰবাৰ কৈছো ইউক্ৰেইনৰ ৰাছিয়া আক্ৰমণ ভাৰতৰ ৰাছিয়াৰ ৰাষ্ট্ৰদূতৰ সংবাদ মেল আজি দিনৰ 1 বজাত অনলাইন যোগে সংবাদ মেল সম্বোধন কৰিব মঙ্গলবাৰে ইউক্ৰেইনত এজন ভাৰতীয় নিহত হোৱাৰ পিছতে ৰাছিয়াৰ প্ৰথমটো সংবাদ মেল আমি সেই সন্দৰ্ভটো জনাই যাম যেটো 1 বজাত সংবাদ মেলৰ কথা কোৱা হৈছে আৰু ইফালে ৰাছিয়াৰ কবলত ইউক্ৰেইনৰ গুৰুত্বপূৰ্ণ চহৰ খাৰ্কিভ শেহতীয়া যি খবৰ ইউক্ৰেইনৰ দ্বিতীয় বৃহত্তম চহৰ খাৰ্কিভ যুঁজাৰু বিমান যোগে অৱতৰণ কৰিছে ৰাছিয়াৰ সৈন্য বাহিনীয়ে We have received the Indian requests for the emergency evacuation of all those stuck there to the Russian territory, and we are now actively working on the ways and means to launch such an operation and to provide humanitarian corridors so that people have the secure passage to safety on the Russian territory. Yes, we do that. Mr. This is Manish from TV9, and my question is related to this one. Since you have mentioned that you are working to open the Russian territory for the emergency evacuation, so would you please tell some details about that which border will be likely to open so that the students can move forward to that area? You obviously
understand that I don't receive minute-to-minute information here as regards what is happening on the ground. As I said, we are working intensely on creating the corridors and securing a safe passage for the Indian citizens, Indian nationals who got stuck in those areas, so that they are can travel and be taken safely from areas where combat actions are going on to the Russian territory. Hello, sir. This is Siddhant from WION. Yes, Siddhant. Sir, my question is regarding the sanctions. Sir, regarding the sanctions on your country, will it impact? Mr. Kapoor, please. Sir, I'm Siddhant from WION. My question was, will the sanctions impact any kind of defense deal between India and Russia, the S-400 deal? I don't foresee any obstacles as regards the supplies of S-400 to India. We have the mechanisms and routes to continue with this deal unobstructedly. Sanctions do not interfere into this deal in any way, whether previous sanctions or newly imposed, any. One more question, please. Ambassador, this is Nainima Basu from The Print. Can you hear me? Yes, please. Sir, on the question of sanctions again, is there any kind of indication that there will be secondary sanctions imposed? And as you said, that the S-400 deal will go through and it will not be impacted. Do you see any impact on any other kind of bilateral trade that India does with Russia? Thank you so much. As regards S-400, rest assured, it will not be impacted in any way. That is 100% surety on that. As regards the overall trade relations and economic cooperation, we will see what will be the ultimate impact of those severe restrictions that are being imposed. We have bilaterally the mechanisms and means of doing business, bilateral business between our countries in national currencies. Much will depend on the readiness of Indian partners to continue business, because some of them are overcautious as regards their exposure to the US and European market. I hope their interest in the Russian market will remain and stay. The opportunities are open there, and as regards Russia, we are open to do business with India, and from our side, nothing has changed. Our intentions and desire to continue steadfast. Ambassador, some idea
as to how long this military campaign is to go on? Is it only aimed at Kyiv? And once Kyiv is taken, does the military action stop? Also, how soon can we have the corridor activated insofar as evacuating As I said, this is a tragedy for Russia, for Ukraine. We want to stop military actions as soon as possible. We want peace to be reached as soon as possible. As regards to the corridors, the safety corridor for the Indian nationals, I hope it will be also in place as soon as possible. I don't have the latest information on that as of the moment, but hopefully it will happen in the very near future, and the Indian nationals will be safe and sound on the Russian territory. This is Rekha Dikshit from The Week magazine. What is your response to India's reaction, India's stand so far during this escalation? What are your expectations from India as a partner? We are strategic allies with India. We are very much grateful to India for its balanced position that has been displayed at the UN. As I said, India understands the depth of the current crisis, not just the face value of it, but the depth and the reasons and sees the whole situation in all its complexity. This is very important, and I think this is the reason why its stand has been so unbiased and balanced at the UN. We hope that India will continue to demonstrate such an approach. Ambassador, this is Manu Pabi from the Economic. One last question, please. Welcome back to India, sir. Sir, Russia is also a very big supplier of weapons to India, and that includes spares and supplies on a regular basis. Now that Russia is undergoing a very large military operation, do you see any impact on deliveries of spares for systems which are already in place in India? Because there is some concern that there might be delays or issues, also not just because of economic sanctions, but also because of ability of Russian industry to cope with the sudden demand that is there. As Russia's industry abilities, I would say that Russia has always risen from ashes. It will rise again. Don't have any doubt about that. We have taken steps to secure ourselves to the utmost. Our economy is stable, and I believe will withstand the pressure that we are experiencing and will experience in the future. As regards the bilateral trade in defense area, as I said, we have the mechanism of